Hello everyone, welcome back to my YouTube channel. Today I am going to show you a recipe video. Recipe 2 is masoor dal pitika. আৰু হেভাবে মই ডাইলখিনি দুঘণ্টা মানৰ আগতে মচুৰ ডাইলখিনি তিয়াই ৰাখিছিল এয়া মচুৰ ডাইলখিনি ধুনিয়াকে কোমল হৈ গৈছে আৰু এতিয়া মই কটনৰ ৰুমাল এখন লৈছো আপোনালোকে যিকোনো আৰু ৰুমাল নহলো এক্সট্ৰা এনেকে টুকুৰা কাপোৰ থাকিলে লৈ লব পাৰে আৰু ইয়াত মই তেল দি ইয়াখিনি ধুনিয়াকে এটা গাঠি দিলো যাতে গাঠিটো খোল খাই নপৰে ইয়া এতিয়া মই ধুনিয়াকে গাঠিটো দি ললো এখিনি এটা খোল খাই নপৰে এতিয়া মই এখিনি ভাতত দি দিও কুকারটোত ভাত পাতিছো কুকারটোত ভৰাই দিও আৰু এখিনি তাৰ লগত দিবলৈ কি কি বস্তু প্ৰয়োজন হৈছে এইকিটা জুগাৰ কৰি দছো পিয়াজ জলকীয়া লৈছো আৰু ধনিয়া লৈছো আৰু কাজি নেমু লৈছো আৰু এইফালে এখিনি জুগাৰ কৰো মানে এইফালে আমাৰ ভাত হৈ গল লগতে যিখিনি টুকুলা বান্ধি দিছিলো ডাইল সেইখিনি হৈ গল এইখিনি ঠাণ্ডাও হ'ল এতিয়া প্লেট এখনত উলিয়াই লওঁ এয়া ডাইলখিনি মই উলিয়াই ললোঁ আৰু এতিয়া মই ধনিয়াখিনি মিহি মিহিকৈ কাটি ল'লোঁ পিঁয়াজো কাটি ললোঁ আৰু জলকীয়াও কাটি ললোঁ আৰু এতিয়া ইয়াত সোৱাদ অনুসৰি বগা নিমখ দিছোঁ আৰু অকণমান সোৱাদৰ বাবে মই ইয়াত ক'লা নিমখ অলপ ব্যৱহাৰ কৰিম এয়া অলপ ক'লা নিমখ ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া দিম এয়া কেঁচা মিঠাতেল আৰু পিটিকা যিহেতু বনাইছোঁ পিটিকাত আমাৰ মিঠাতেলটো মেইন বস্তু তেতিয়াহে খাই ভাল লাগে আৰু এতিয়া মই একেবাৰে শেষত কাজি নেমুডোখৰ যে লৈছিলোঁ কাজি নেমুৰ ৰস এয়া চেপি দিছোঁ অকণমান টেঙাটো বেছিকৈ চেপি দিছোঁ টেঙাটো বেছি হ'লে খাই ভালো লাগে আৰু কেঁচা মিঠাতেল দুয়োটাই মানে সোৱাদটো বহুত ধুনীয়া কৰি দিয়ে আৰু এইখিনি মই এতিয়া হাতেৰে পিটিকি ল'ম আৰু হাতেৰে মানে পিটিকা এনেকৈ পিটিকিলেহে আচল সোৱাদটো লাগে নহ'লে চামুচে দিলে মই বৰ বেছি সোৱাদ নাপাওঁ হাতেৰে যেতিয়া ধুনীয়াকৈ পিটিব নহয় খাই সঁচাকৈ খুব ভাল লাগে আপোনালোকেও এনেদৰে এবাৰ ট্ৰাই কৰি চাব পিটিকাটো বহুতে হয়তো খায় বহুতে হয়তো নেখায় আমি খাওঁ কাৰণে আপোনালোককো আজি বোলো ৰেচিপিটো শ্বেয়াৰ কৰোঁ বুলিও ভাবিলোঁ আৰু ভিডিঅ'টো এতিয়া আপোনালোকে শেষলৈকে চাই থকাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ পুনৰ আন এটা নতুন ভিডিঅ' আকৌ লগ পাম বাই বাই